নমস্কাৰ জে আৰ টেকনিকেল এণ্ড জব ইনফৰ্মচন ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ফ্ৰেণ্ডছ আজি আকৌ আপোনালোকৰ মাজলৈ এটা ইনফৰমেটিভ ভিডিঅ' লৈ আহিছোঁ ত' ফ্ৰেণ্ডছ এছ এছ চিৰ ফালৰ পৰা আপোনালোকৰ বাবে আহিছে এটা ইম্পৰ্টেণ্ট আপডেট ত' যদি আপোনালোকে এছ এছ চিৰ আপোনালোকে মেট্ৰিক পাছ ল'বৰ যিটো এম টি এছ আৰু হাবিল্লাৰ প'ষ্ট আছে সেই প'ষ্টৰ কাৰণে নতুনকৈ ভেকেঞ্চি মুকলি কৰা হৈছিল আৰু সেই ভেকেঞ্চিৰ কাৰণে এতিয়া এটা ইম্পৰ্টেণ্ট আপডেট আহিছে আজি আছে একত্ৰিছ জুলাই ত' একত্ৰিছ জুলাই তাৰিখে আজি এটা ইম্পৰ্টেণ্ট আপডেট আহিছে ত' কি ইম্পৰ্টেণ্ট আপডেট আহিছে আজিৰে ভিডিঅ'টোত আপোনালোকক সবিশেষ ডিটেইলছত জনাম আপোনালোকে ভিডিঅ'টো শেষলৈ চাই ৰাখিব যদি প্ৰথমবাৰৰ কাৰণে আমাৰ চেনেলত ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্টিভ ভিডিঅ' আপলোড আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনবিলাক লগালগ পাই যায় তেনে ব্লক ফ্ৰেন পলম নকৰে আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ যদি আপোনালোকে এছ এছ চি এম টি এছ আৰু হাবিল্ডাৰ পদৰ যদি আপোনালোকে নতুন ভেকেঞ্চি আহিছে যিখিনি ভেকেঞ্চি আহিছে সেই ভেকেঞ্চিখিনি যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে বা এপ্লাই কৰিছে তেনেহ'লে আপোনালোকৰ কাৰণে এই ভিডিঅ'টো বহুতেই ব্যৰ্তন কিয়নো এছ এছ চিৰ ফালৰ পৰা আজি আহিছে এটা ইম্পৰ্টেণ্ট আপডেট ত' আজি আহিছে একত্ৰিছ জুলাই আৰু একত্ৰিছ জুলাই তাৰিখে এই ইম্পৰ্টেণ্ট আপডেট আহিছে ত' আমি আহিছোঁ এছ এছ চিৰ যিটো অফিচিয়েল ৱেবছাইট আছে এছ এছ চি ডট জি অ' ভি ডট ইন সেই অফিচিয়েল ৱেবচাইটটো আহিছোঁ ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে একত্ৰিছ জুলাই তাৰিখে এই নটিফিকে এই ন'টিছটো আহিছে নটিছত ক্লিক কৰি দিয়াৰ পিছতে ন'টিছটো ডাউনলোড হৈ গৈছে এইখনেই হৈছে ন'টিছ আৰু ন'টিছটোত উল্লেখ কৰিছে যিটো প্ৰথম নটিফি আপডেট সেই আপডেটটো হৈছে যে আপোনালোকৰ যিটো এন টি এছ আৰু হাবিলদাৰৰ আপোনালোকৰ যিখিনি পৰ্ট আছিল সেই প'ষ্টখিনি যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে কিন্তু এপ্লাইটো লাষ্ট ডেট আজি আছিল ত' একত্ৰিছ জুলাই তাৰিখে ইয়াৰ লাষ্ট ডেট আছিল ইয়াত উল্লেখ কৰিছে ত' সেই লাষ্ট ডে'টটো এতিয়া বঢ়াই দিয়া হৈছে ত' যদি আপোনালোকে এতিয়ালৈকে এই পদখিনিত আপোনালোকে এপ্লাই কৰা নাই তেনেহ'লে আপোনালোকে এতিয়া তিনি আগষ্টলৈ এই পথ এপ্লাই কৰিব পাৰিব আৰু ইয়াৰ যিটো আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ফিজ সেই ফিজটো আপোনালোকে চাৰি আগষ্টৰ ভিতৰত আপোনালোকে আপোনালোকে পে'মেণ্ট কৰিব পাৰিব অৰ্থাৎ আপোনালোকে চাৰি আগষ্টলৈ এই আপোনালোকে এপ্লাই কৰাৰ পিছত আপোনালোকে অনলাইন ফিজটো আপোনালোকে পে'মেণ্ট কৰিব পাৰিব এইটো আছিল প্ৰথমটো আপডেট আৰু আৰু ছেকেণ্ড যিটো আপডেট আছে সেই আপডেটটো আপোনালোকৰ উল্লেখ কৰিছে যে আপোনালোকৰ যদি কেতিয়াবা এপ্লাই কৰাতে ভুল হৈ যায় তো আপোনালোকে এতিয়া সেই ভুলটো কাৰেকশ্যন কৰিব পাৰিব তো কেতিয়াৰ পৰা কেতিয়ালৈকে কাৰেকশ্যন কৰিব পাৰিব ইয়াত উল্লেখ কৰিছে ফ্ৰেছ ইয়াত উল্লেখ কৰিছে যে আপোনালোকৰ এপ্লাই কৰাৰ পিছত যদি কিবা ভুল হৈ যায় তে আপোনালোকে ষোল্ল আগষ্টৰ পৰা আপোনালোকে সোতৰ আগষ্টৰ ভিতৰত আপোনালোকে সেইটো কাৰেকশ্যন কৰিব পাৰিব তো এই টু এছ এল আপডেটটো আপোনালোকে নিশ্চয় গম পালে এছ এছ চিৰ ফালৰ পৰা যিটো আপডেট আহিছে আপোনালোকে নিশ্চয় গম পালে ত' এই টু এছ এল আজিৰ ভিডিঅ'টো ত' আপোনালোকে যদি ভিডিঅ'টো চাই ফ্ৰান ভাল পালে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু চেনেলটোত যদি প্ৰথমবাৰৰ কাৰণে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চাই থাকিব জে আৰ টেকনিকেল এণ্ড জব ইনফৰ্মেশ্যন ইউটিউব চেনেল ধন্যবাদ জয় আই অসম